আপোনালোকে দেখা পাইছে মোৰ ফাৰ্মখন, আৰু এতিয়া বৰ্তমান ৰাতি 10টা বাজিছে, আৰু 10টা বজাত চাওক ব্ৰইলাৰবিলাক কেনেকুৱা কৰি আছে। আৰু এতিয়া আপোনালোকে চাওক, হয়তো আপোনালোকে দেখা পাইছে লাহে কৰি, এয়া চাওক। নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল, এতিয়া মই বৰ্তমান আছোঁ ফাৰ্মত। এতিয়া ৰাতি বাজিছে 10টা, আৰু এতিয়া বৰ্তমান ব্ৰইলাৰখিনি মই অলপ আগতে খেদি দিলোঁ, আৰু খেদি দিয়াৰ পিছত কি ধুনীয়া কৰি ব্ৰইলাৰখিনিয়ে শুই আছে। এতিয়া মই আপোনালোকক লাষ্টলৈকে দেখাম, আপোনালোকে দেখা পাব লাষ্টলৈকে। আৰু এইবিলাক চব বৰ্তমান বগা লাইট দি দিছোঁ, এতিয়া বৰ্তমান ৰঙা লাইট দিয়া নাই। আৰু অৱশ্যে বৰ্তমান ইমান এটা ঠাণ্ডা পৰা নাই, যদিও নিয়াৰ বহুত পৰিছে, আৰু নিয়াৰ পৰাৰ ফলত বৰ্তমান চিআৰডি হ'ব পাৰে। আৰু তাৰ কাৰণে মই বৰ্তমান ছাইডৰ পৰ্দাবিলাক, মানে ছাইডৰ পৰ্দাবিলাক বৰ্তমান দিয়া নাই, অলপ দেৰিকৈ দিম। আৰু এতিয়া বৰ্তমান এনেকৈ ব্ৰইলাৰখিনি শুই আছে, চাওক কি ধুনীয়া কৰি, চাওক। আজি দিনত মই বায়ু স্পাৰ্ক ভি লগাই দিছোঁ, আৰু এতিয়া বৰ্তমান খালী পানী দিছোঁ, চাওক। ৰাতি তাৰমানে পানী ইমান এটা নাখায়, সেইকাৰণে দিনতে দি দিছোঁ ঔষধৰ পানীবিলাক, চাওক। আলু আৰু কালি ৰাতিপুৱা আৰ্চেনিক খুৱাই দিম, মানে অলপ অলপ কিডনিকৰ প্ৰব্লেম আছে, তাৰ বাবে মই বৰ্তমান আৰ্চেনিক এটা লৈ আনিছোঁ। আৰু আৰ্চেনিক ঔষধটো মই দেখুৱাম আপোনালোকক কাইলৈ, আৰু আজি এতিয়া মই আৰ্চেনিক দিয়া নাই, অকল খালী পানী দি দিছোঁ। আৰু যদি মোৰ ভিডিঅ' আপোনালোকে নতুনকৈ চাই আছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে এনেকুৱা টাইপৰ ভিডিঅ' আপোনালোকে পাই থাকে। আজিলৈ এইখিনিয়ে, জয় হিন্দ।